বাকী তিনিখন টেষ্টত কোহলিৰ দললৈ উভতি আহিবনে? প্ৰকৃততে কোহলিৰ হৈছে কি? ইতিমধ্যে আঁতৰি আছে প্ৰথম দুখন টেষ্টৰ পৰা। প্ৰথম দুখন টেষ্টত নাই বিৰাট কোহলি, বাকী তিনিখন টেষ্ট মেচত দেখা যাব নেকি ভাৰতৰ তাৰকা ক্ৰিকেটাৰগৰাকীক? দ্বিতীয়খন টেষ্টৰ বাবে ঘোষণা কৰা হৈছে দল। আঘাতৰ বাবে ভাৰত ইংলেণ্ডৰ দ্বিতীয় টেষ্টৰ পৰা আউট কে এল ৰাহুল আৰু ৰবীন্দ্ৰ জাদেজা। তেওঁলোকৰ সলনি সৰফৰাজ খান আৰু সৌৰভ কুমাৰৰ নাম ঘোষণা কৰা হৈছে। কিন্তু বিৰাট কোহলি ক'ত, কি খবৰ তেওঁৰ? বাকী তিনিখন টেষ্টত তেওঁ ঘূৰি আহিবনে? ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডৰ ভিতৰচৰাত কোহলিক লৈ আৰম্ভ হৈছে সংঘাত। বোৰ্ডৰ সূত্ৰ অনুসৰি কোহলিয়ে বাকী তিনিখন টেষ্ট খেলিব নেলায় সেই সন্দৰ্ভত কোনো তথ্য বি চি চি আইৰ হাতত নাই। ইফালে কোহলিক লৈ চৰ্চা চলিছে মাতৃৰ অসুস্থতাৰ বাবে কোহলিয়ে সমগ্ৰ টেষ্ট শৃংখলা খেলিব নোৱাৰিব। কিন্তু এই সন্দৰ্ভত আনুষ্ঠানিকভাৱে কোনো মন্তব্য কৰা নাই কোহলিয়ে। বোৰ্ডেও গম পোৱা নাই একো। ভাৰতৰ হৈ টেষ্ট শৃংখলাৰ আৰম্ভণি ভাল নহ'ল। প্ৰথম টেষ্টত ইনিংছত অগ্ৰগতি লৈও পৰাস্ত হয় ৰোহিত বাহিনী। দ্বিতীয় মেচত ভাৰতীয় দলটোৱে প্ৰত্যাৱৰ্তন কৰিব পাৰিবনে? ইফালে ভাৰতে প্ৰথমখন টেষ্ট মেচত শোচনীয়ভাৱে পৰাস্ত হোৱাৰ লগে লগে সমালোচনা আৰম্ভ হৈছে। বয়কটৰ দৰে প্ৰাক্তন তাৰকাই ৰোহিত শৰ্মাক ঠাট্টা মস্কৰা কৰাৰ সুযোগ এৰি নিদিলে। দ্বিতীয়খন টেষ্টৰ বাবে দল ঘোষণা কৰা হৈছে যদিও বাকী তিনিখন টেষ্টৰ দল ঘোষণা কৰা হোৱা নাই। ঘোষণা হ'ব অতি সোনকালে। কোহলিয়ে দললৈ প্ৰত্যাৱৰ্তন কৰিবনে নাই সেয়া হ'ব লক্ষণীয়। News Desk, Olympiasports.